নমস্কাৰ জে আৰ জি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ লৈছোঁ স্বাধীনতাৰ অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি এইচ এছ জি গোটৰ বাবে এক বিশেষ পৰিকল্পনা যি পৰিকল্পনাৰ সম্পূৰ্ণ তথ্য লাভ কৰাৰ পাছত আপোনালোকে এই জুলাই আৰু আগষ্ট এই মাহ দুটাতে আত্মসহায়ক যি আপোনালোকৰ গোট আছে সেই গোটৰ পুঁজি বৃদ্ধি কৰি আপোনালোকে আপোনালোকৰ আয় দুগুণলৈ বৃদ্ধি কৰিব পাৰে এতিয়া আপোনালোক সকলোৱে জানে স্বাধীনতাৰ অমৃত মহোৎসৱ কি যিহেতু ভাৰত চৰকাৰে স্বাধীনতাৰ পয়সত্তৰ বছৰ পূৰ্ণ হোৱাৰ উপলক্ষে স্বাধীনতাৰ অমৃত মহোৎসৱ ঘোষণা কৰিছে আৰু এই স্বাধীনতাৰ অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি ভাৰত চৰকাৰে বহুবোৰ দীৰ্ঘম্যাদী কাৰ্যসূচী ইতিমধ্যে পালন কৰিছে এই কাৰ্যসূচীসমূহৰ ভিতৰত ভাৰত চৰকাৰে ঘোষণা কৰা এটা উল্লেখযোগ্য কাৰ্যসূচী হৈছে ঘৰে ঘৰে জাতীয় পতাকা উৰুৱা অহা পোন্ধৰ আগষ্ট স্বাধীনতা দিৱসৰ লগত সংলগ্ন ৰাখি ভাৰত চৰকাৰে ঘোষণা কৰিছে এই কাৰ্যসূচী এঘাৰ আগষ্টৰ পৰা সোতৰ আগষ্টলৈকে এই কাৰ্যসূচী পালন কৰা হ'ব দেশৰ যিমানবিলাক ব্যক্তিগত ঘৰ আছে চৰকাৰী ঘৰ আছে বা দোকান পোহাৰ অফিচ হস্পিটেলৰ পৰা ধৰি য'ত যি আছে সকলোতে জাতীয় পতাকা উৰিব লাগিব গতিকে এই পৰিকল্পনা অতি বৃহৎ পৰিসৰৰ এক পৰিকল্পনা দেশজুৰি যিহেতু এই কাৰ্যসূচী পালন কৰা হ'ব আৰু এদিনৰ বাবে নহয় যিহেতু এঘাৰ তাৰিখৰ পৰা সোতৰ তাৰিখলৈকে এই কাৰ্যসূচী পালন কৰা হ'ব এই কাৰ্যসূচী পালনৰ প্ৰথম উদ্দেশ্য হ'ল সকলোৰে মনত দেশ প্ৰেম জাগ্ৰত কৰা দ্বিতীয় উদ্দেশ্য হ'ল ক্ষুদ্ৰ ক্ষুদ্ৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকক সহায় কৰা এতিয়া এই ক্ষুদ্ৰ ক্ষুদ্ৰ যিবিলাক উৎপাদন গোট আছে বা ব্যৱসায়িক প্ৰতিষ্ঠান আছে এই প্ৰতিষ্ঠানবিলাক এই যি যি কাৰ্যসূচী এই কাৰ্যসূচীৰ পৰা কেনেকৈ লাভান্বিত হ'ব সেই সম্পৰ্কে আজিৰ ভিডিঅ'টোত আলোচনা কৰিম প্ৰধানকৈ যিবিলাক এইচ এইচ জি গোট আছে এই এইচ এইচ জি গোটবিলাকে এই কাৰ্যসূচীৰ জৰিয়তে কেনেকৈ নিজৰ পুঁজি বৃদ্ধি কৰিব পাৰে অতি কম সময়ৰ ভিতৰত তেওঁলোকৰ আয় দুগুণলৈ বৃদ্ধি কৰিব পাৰে সেই সম্পৰ্কে আমি বিতংভাৱে আলোচনা কৰিবলৈ লৈছোঁ যিহেতু আমি সকলোৱে জানো যে ভাৰতবৰ্ষত এশ বত্ৰিছ কোটি ওপৰৰ ব্যক্তি আছে অৰ্থাৎ জনসংখ্যা এশ বত্ৰিছ কোটিৰ ওপৰত আছে গতিকে এই এশ বত্ৰিছ কোটি বসবাস কৰা দেশখনত যিমানবোৰ ঘৰ হ'ব সেই প্ৰতি ঘৰে ঘৰে এখন এখনকৈ জাতীয় পতাকা উৰুৱাবলৈ যিহেতু জাতীয় পতাকাৰ যোগান ধৰিব লাগিব এতিয়া জাতীয় পতাকা কোনে যোগান ধৰিব এতিয়া ভাৰতৰ বিভিন্ন ৰাজ্যত এই ৰাজ্যবিলাকে এই কাৰ্যসূচীৰ লগত সংযুক্ত কৰি বিশেষকৈ এইচ এছ জি গোটবিলাকক জাতীয় পতাকা প্ৰস্তুত কৰিবৰ বাবে নিৰ্দেশনা দিছে জাতীয় পতাকা প্ৰস্তুত কৰি তেওঁলোকে সেই জাতীয় পতাকাখিনি তেওঁলোকৰ পৰা চৰকাৰে সংগ্ৰহ কৰিব আৰু সংগ্ৰহ কৰি সেইখিনি বিতৰণ কৰিব এতিয়া আমাৰ অসমত যিহেতু এতিয়ালৈকে এই সম্পৰ্কত কোনো ধৰণৰ নিৰ্দেশনা দিয়া নাই কিন্তু নিৰ্দেশনা দিলেও বা নিদিলেও যদি এইচ এইচ জি গোটবোৰে নিজৰ প্ৰচেষ্টাৰে জাতীয় পতাকা প্ৰস্তুত কৰে এই এমাহৰ ভিতৰত বা লগতে জাতীয় পতাকা সদৃশ বেজো যদি তেওঁলোকে প্ৰস্তুত কৰে আমি ভাবোঁ তেওঁলোক যথেষ্ট লাভান্বিত হ'ব যিহেতু দেখা যায় যে এইচ এইচ জি গোটবিলাকত আজিকালি বহুত বেছি পুঁজি তেওঁলোকৰ সংৰক্ষণ হৈ থাকে আৰু প্ৰায়ে দেখা যায় যে এইচ এছ জি গোটৰ সদস্যাসকলে যিকোনো ধৰণৰ লোন এটা সংগ্ৰহ কৰাৰ পাছত তেখেতসকলে সেই লোনটো ব্যক্তিগতভাৱে ভগাই লয় এতিয়া সেই লোনটো ব্যক্তিগতভাৱে ভগাই নলৈ যদি তেওঁলোকে সঞ্চয় কৰি থৈছে তেতিয়াহ'লে সেই যি সঞ্চিত পুঁজি সেই সঞ্চিত পুঁজিখিনি তেখেতসকলে এই জাতীয় পতাকা উৎপাদনৰ ক্ষেত্ৰত তেখেতসকলে ব্যয় কৰিব পাৰে এতিয়া পৰিকল্পনা তেখেতসকলে নিশ্চয় প্ৰস্তুত কৰি ল'ব লাগিব কেনেকৈ তেখেতসকলে জাতীয় পতাকা প্ৰস্তুত কৰিব কিমান জাতীয় পতাকা প্ৰস্তুত কৰিব আৰু এই ক্ষেত্ৰত তেখেতসকলে তেখেতসকলৰ যি ভিঅ' আছে তাৰ লগত চি এল এফ আছে বা জীৱিকা সুখী আছে এওঁলোকৰ লগত তেখেতসকলে পৰামৰ্শ কৰি এটা প্ৰডিউচাৰ গোট গঠন কৰি ল'ব পাৰে যিহেতু সকলোৰে এই কামখিনি কৰাৰ ইচ্ছা নাথাকিবও পাৰে গতিকে ছয় সাতটা এইচ এ জিৰ পৰা প্ৰডিউচাৰ গোট এটা গঠন কৰিবৰ বাবে দহগৰাকীৰ পৰা বাৰগৰাকী মহিলাক গোট খাই এটা প্ৰডিউচাৰ গোট প্ৰথমতে আপোনালোকে গঠন কৰি ল'ব পাৰে তাৰপাছত যি প্ৰডিউচাৰ গোটটোৱে বিশেষকৈ পুঁজি যিহেতু তেওঁলোকক লাগিব গতিকে তেওঁলোকে সেই ক্ষেত্ৰত পুঁজি তেওঁলোকে ল'ব পাৰে ভিঅ'ৰ পৰা যদি পাৰে বা চি এল এফৰ পৰা পাৰে বা বেংকৰ পৰা পাৰে এই ক্ষেত্ৰত তেখেতসকলক বিশেষকৈ চি আৰ পি ই পি যদি আছে সেই অঞ্চলটোত তেখেত তেওঁলোকে বিশেষভাৱে সহায় কৰিব পাৰে আৰু যদি নাই তেতিয়াহ'লে জীৱিকা সখী আছে জীৱিকা সখীয়েও তেওঁলোকক সহায় কৰিব পাৰে এতিয়া যিসকল মহিলাৰ চিলাই কৰাৰ ক্ষেত্ৰত বিশেষ ইণ্টাৰেষ্ট আছে বা যাৰ চিলাই মেচিন আছে তেওঁলোকে এই প্ৰডিউচাৰ গ্ৰুপটো অতি সোনকালে গঠন কৰি পেলাই এই কামটো কৰিব পাৰে এতিয়া এই ক্ষেত্ৰত আৰু এটা প্ৰশ্ন আহিব যে তেওঁলোকে যেনিবা প্ৰ প্ৰডাকশ্যন কৰিলে মানে জাতীয় পতাকা যেনিবা প্ৰস্তুত কৰিলে বিক্ৰী কেনেকৈ কৰিব যিহেতু সেই অঞ্চলটোৰ যিবিলাক ভি অ' আছে এইচ এ জি আছে তাৰ লগত যিবিলাক চি এল এফ আছে তেওঁলোকে কি কৰিব লাগে মাৰ্কেটিঙৰ ক্ষেত্ৰত অলপ সহায় কৰি দিব লাগে এই প্ৰডিউচাৰ গোটবিলাকক যদি চি আৰ পি ই পি আছে তেতিয়াহ'লেতো কথা নাই যিহেতু চি আৰ পি ই পিৰ দায়িত্বই হ'ল তেওঁলোকে কি কৰিব লাগে প্ৰডিউচাৰ গোটবিলাকক সহায় কৰিব লাগে এতিয়া যদি নাই তেতিয়াহ'লে তেওঁলোকক ভি অ'ৰ ফালৰ পৰা বা চি এল এফৰ ফালৰ পৰা বিশেষকৈ তেওঁলোকৰ যি ব্লক প্ৰজেক্ট মেনেজাৰ থাকে তেওঁলোকৰ লগত কথা পাতি তেওঁলোকক মাৰ্কেটখন পোৱাত সহায় কৰি দিব লাগে অঞ্চলটোত যিমানবিলাক চৰকাৰী প্ৰতিষ্ঠান থাকে সেই চৰকাৰী প্ৰতিষ্ঠানবিলাকক জাতীয় পতাকা যোগান ধৰাৰ ঠিকা হিচাপে তেওঁলোকে লৈ ল'ব লাগে আৰু সেইখিনি কামৰ ক্ষেত্ৰত আচলতে তেখেতসকলক কোনে সহায় কৰিব সেইটো ভি অ'ৰ ফালৰ পৰা বা চি এল এফৰ ফালৰ পৰা নিৰ্দিষ্ট দুগৰাকীক নিৰ্বাচন কৰিও দিব পাৰে বা জীৱিকা সকীসকলেও কৰিব পাৰে বা চি আৰ পি ই পি অ' কৰিব পাৰে গতিকে যদি আপোনালোকে ভাবে যে আপোনালোকে এইচ এছ জি গ্ৰুট এটা গঠন কৰি তাৰ পৰা ইনকাম কৰাৰ কথা ভাবিছে বা এইচ এইচ জি গোটটোৰ আপোনালোকে পুঁজি বৃদ্ধি কৰাৰ কথা ভাবিছে তেতিয়াহ'লে এই কামটো আপোনালোকে তাৎক্ষণিকভাৱে কৰিব পাৰে এতিয়া সাধাৰণতে দেখা যায় বহুতো মহিলাই এইচ এইচি গোট এটা খুলি তাত পইচা সঞ্চয় কৰিছে আৰু ঋণ লৈছে আৰু সেই ঋণ ব্যক্তিগতভাৱে খৰচ কৰি আছে তেখেতসকলৰ কোনো ধৰণৰ উপাৰ্জন বৃদ্ধি হোৱা নাই গতিকে যদি আপোনালোকে উপাৰ্জন বৃদ্ধি কৰিব খোজে তেতিয়াহ'লে এনেধৰণৰ সুযোগবোৰ গ্ৰহণ কৰিব পাৰে যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আজিলৈ ইমানেই ধন্যবাদ